চাই আছে মজা কত গেলে পানি গল গুড মর্নিং এভরিওয়ান কেনে খবর একচুয়ালি মই বর্তমান আছো মামাহাতৰ ঘৰত ৰঙিয়াত যোৱা কালি সন্ধিয়া আহি পাইছো বৰষুণ যাক এৰাৰ লগে লগে আহিছো আহি পাওঁতে ৰাতি আপোনাৰ 9:30-9:30 বাজিছে ভাত পানী খাই শুই থাকিলোঁ আৰু এতিয়া ৰাতিপুৱা উঠিলোঁ মুখ হাত ধুই কিনে ভাবিলোঁ অলপ পচন্দিখন ধুই লওঁ পচন্দিখন যোৱাকালি একদম মানে খাৰাপ হৈ গৈছে পুৰা মানে লেতেৰা হৈ গৈছে বোকা পানীত যোৱাকালি কৈছিলোঁ ন আমি এটা জেগাত যোৱা কথা আছে আজি তো বলক এতিয়া পচন্দিখন ধুই লওঁ বাৰু এই মোৰ বসন্তীখন ইয়াতে ৰখা আছে বৰ্তমান এতিয়া বসন্তীখন ধুই কিনে চিক চাক কৰি লওঁ তাৰপিছত গৈ আছোঁ আমি ফুৰিব গাইজ মোৰ পচন্দিখন পুৰা ধোৱা হৈ গ'ল কলৰ পিঠা এতিয়া কলৰ পিঠাৰ গুৰি মিক্স আছে না পিঠাটো উল্টাই দিলে না আমি এয়া মামী চৌকাৰ পৰা কল পিঠাটো লৈ আহিছে এই কলপাতৰ অৱস্থা চাওক এনেকুৱা কলপাতটো মানে চৌকাত যেতিয়া জ্বলি যায় না এইটো হৈছে পিঠা ৰেডি পুৰা গৰম আছে খাই মজা লাগিব তে গতিকে গাইজ আপোনালোকে বিন্দাছ খাই থাকক মই বিন্দাছ খাওঁ এতিয়া আহি চাউলৰ লগত কলৰ পিঠা মজা মজা মেচিং কৰিছে মজা ধুনীয়া লাগিছে মজা আয়া और मैं ये जो मज़ा है हिंदुस्तान के हर व्यक्ति को देना चाहता हूँ मैं गापा धुई पूरा रेडी एपिने मोर बसंती रेडी देन इतना जब लगे बट डांगर समस्या हो गल ए बैडो इतना मेकअप पूरा हुआ ही नहीं आधा घंटा हल मेकअप माने लगाए ऐसे एक बार मुसीबो आको लगाबो आको मुसीबो आको लगाबो तेजर पर हुआ ही नहीं বিরাট জামেলা এবলাক লেডিসর লগত করবত যাব আইলে আর আবার তুম লোক নাই হো তো সাবস্ক্রাইব করো ও যে লাল वाला বাটন আছে উসকে সাথ স্ক্যাম করো ইয়া ফির মহফিল জমাও মুঝে নি পতা বস ক্লিক হো জানা চাহিয়ে আমি মামা আদো ঘর পা উলাই আহিলু বর্তমান আমি কোনিয়া পাম আর এতিয়া কোনিয়ার পর লেফট সাইডে গলে ডিমু পাম ডিমুর পর অলপ আগত গই রাইট টার্ন ললে অ্যারাউন্ড 4.5 কিলোমিটার মান গলে আমি জাপিয়া পাম আমি আজি জাপিয়া গই আছো যোৱাকালি আহিলোঁ ৰঙিয়াত মামাহঁতৰ তাত তাৰপিছত এতিয়া ওলাই আহিছোঁ আমি এতিয়া যাবৰ কাৰণে যাবি গোল্লা দিলে নেকি এয়া আমি আহি পালোঁ এতিয়া মই আমনক লগ পাইছোঁ আমনে মোৰ বাইকৰ ওপৰত আমি এতিয়া ফুৰিব যাম তাৰপিছত অলপ পিছত দেখুৱাই আছোঁ আপোনালোকক হেল্ল' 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 এইটো পিছপিনে পৃথিৱীৰ আটাইতকৈ সৰু বিল যাৰ ফলত এইবাৰ ক'ত গ'লে পানী গ'ল খিৰিকিলে পানী আহিছিল না বানপানী আমি চাহ পানী খাই কিনে আমন আৰু মই অলপ এইটো বিলৰ ভিউ চাই আছোঁ ইমান ডাঙৰ বিল নহয় যদিও এইবাৰ বানপানীত খিৰিকি চৌকাত চৌকাত মানলৈকে পানী আহিছিলে এইবাৰ বুঢ়া মাছ আলি
তুজিয়া ডেন্স মারি আছে এপিনে দুটা গেদি চাই আছে এটা এটা গেদি আমার আর আবি তো রুকো ক্লাইম্যাক্স আবি বাকি আৰু মই যে ইমান ফিৰি চলি আছে যে ইমান আমাৰ ঘৰত পুৰা 914 কাৰ ছাবস্ক্রাইবাৰ ফিকা চেত্ৰীৰ নিচিনা পুৰা ভিডিঅ'টো শুরু কৰিলা মিঠাই আৰু দৈৰ বাতি লৈ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ।